নমস্কাৰ বন্ধু বান্ধৱীসকল মই ধনজিৎ কলিতা পোনপ্ৰথমে আপোনালোক সকলোকে বহুত বহুত স্বাগতম জনাইছোঁ জ্ঞান জ্যোতিৰ খুব সুন্দৰ এটা ক্লাছৰ মাজলৈ আজি পুনৰ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ ডি এইচ এছ এক্সাম টুৱেণ্টি টুৱেণ্টি টুৰ বাবে মেথছৰ এটা খুবেই সুন্দৰ ভিডিঅ' আৰু আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিবলৈ গৈ আছোঁ মডেল কুৱেশ্যন নম্বৰ ইলেভেন আৰু এই এঘাৰ নম্বৰ প্ৰশ্ন কাকতখনত আজি পুনৰ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন আৰু আজি আপোনালোকৰ বাবে লৈ অহা প্ৰশ্নসমূহ হৈছে ৰেচিঅ' আৰু প্ৰপচনৰ পৰা নিশ্চয় আপোনালোকে সকলোৱে জানে যে অনুপাত আৰু সমানুপাত আমাৰ বাবে বহুতে বেছি গুৰুত্বপূৰ্ণ হয় আৰু যিকোনো কম্পিটিটিভ এক্সামতে আমি ইয়াৰে পৰা প্ৰশ্ন দেখিবলৈ পাওঁ হয়নে গতিকে আমি আগন্তুক যিটো ডি এইচ এছৰ পৰীক্ষা আহি আছে সেইটোৰ বাবেও এইটো খুব ধুনীয়াকৈ প্ৰিপেৰেচন কৰিব লাগিব আৰু মই আজি আপোনালোকৰ গোটেইটো কনচেপ্টে এই ভিডিঅ'ত ক্লিয়াৰ কৰি দিম গতিকে সকলোৱে ধুনীয়াকৈ সম্পূৰ্ণকৈ শেষলৈকে চাব আৰু বন্ধুসকল ভিডিঅ'টো আৰম্ভণি কৰাৰ পূৰ্বে আপোনালোক সকলোকে জনাই ল'ব বিচাৰিছোঁ যে যদি আপোনালোকে যি কোনো ধৰণৰ এডুকেশ্যনেল ইনফৰমেশ্যন মেথছৰ বিভিন্ন ধৰণৰ কুৱেশ্যন এনচাৰ আৰু যদি আপোনালোকে মেথছৰ মুক টেষ্ট নাইবা কুইজত অংশগ্ৰহণ কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে মোৰ টেলিগ্ৰাম চেনেলত জইন হ'ব পাৰে লিংক ডেছক্ৰিপশ্যনত দিয়া আছে মানে তাত ডেইলি আপোনালোকৰ বাবে কেইটামান অতিকে ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট মানে কুইজ দিয়া হৈ আছে গতিকে যদি আপোনালোকে ভাবে তেতিয়াহ'লে আপোনালোকে তাত জইন হ'ব পাৰে ঠিক আছে গতিকে বন্ধুসকল এতিয়া আমি আগবাঢ়িছোঁ আজিৰ ভিডিঅ'টোৰ মূল বিষয়বস্তুৰ মাজলৈ আৰু প্ৰথমতে আমি প্ৰথমটো প্ৰশ্নৰ মাজলৈ আগুৱাই গৈছোঁ যিহেতু আপোনালোকৰ মাজলৈ কেইটামান অতিকৈ গুৰুত্ব গুৰুত্বপূৰ্ণ প্ৰশ্ন লৈ আহিছোঁ ইয়াতে প্ৰথমটো প্ৰশ্নত কি দিছে যে ফাইণ্ড দ্য গ্ৰেটাৰ ৰেচিঅ' বিটুইন টু ইজ টু থ্ৰী এণ্ড ফ'ৰ ইজ টু ফাইভ মানে ইয়াতে দুটা আমাক কি দিছে অনুপাত দিছে আৰু এই অনুপাত দুটাৰ আমাক ডাঙৰ অনুপাত কোনটো আমাক সেইটো সুধিছে হয়নে ইয়াতে দুটা অনুপাত দিছে আৰু এই অনুপাত দুটাৰ ডাঙৰ অনুপাত কোনটো হয় সেইটো আমাক সুধিছে গতিকে এনেকুৱা ধৰণৰ প্ৰশ্ন কেতিয়াবা আহিব পাৰে মানে ইয়াতে আপোনালোকক প্ৰশ্নটো এনেকুৱাকৈ দিব যে টু ইজ টু থ্ৰী আৰু আপোনালোকক হয়তো ইয়াতে এনেকুৱাকৈ এটা ব্ৰেকেট দি দিব তাৰপিছত হয়তো আপোনালোকক এনেকুৱাকৈ দি দিব যে ফ'ৰ ইজ টু ফাইভ আৰু ইয়াতে কি বহিব লেছ দেন গ্ৰেটাৰ দেন ইকুৱেল না নান অফ দিছ কোনটো হ'ব আপোনালোকক হয়তো তেনেকুৱা কিবা সুধিব পাৰে গতিকে যিয়ে নাহক কিয় আপোনালোকৰ ধুনীয়াকৈ কনচেপ্টটো ক্লিয়াৰ হ'ব লাগিব এতিয়া টু ইজ টু থ্ৰী এইটো ৰেচিঅ' ডাঙৰ নে ফ'ৰ ইজ টু ফাইভ এইটো ৰেচিঅ' ডাঙৰ আমি ধুনীয়াকৈ গম পাম এতিয়া আপোনালোকে কেৱল ধুনীয়াকৈ ইয়াতে এটা বস্তু মনত ৰাখিব যে যেতিয়া দুটা অনুপাত মানে সমান হয় বা যেতিয়া দুটা অনুপাতৰ আমি কোনটো ডাঙৰ কোনটো সৰু এইটো আমি বাছি উলিয়াব যাম তেতিয়া আমি কি কৰিব লাগিব এই অনুপাত দুটাৰ যিটো প্ৰথম আৰু যিটো শেষৰ আছে এই দুটা আমি প্ৰথমতে পূৰণ কৰিব লাগিব এতিয়া চাওক ইয়াতে প্ৰথমটো আৰু শেষৰটো যদি আমি পূৰণ কৰোঁ তেতিয়াহ'লে আমি কিমান পাম পাঁচ দুগুণ ইয়াতে আমি দহ পাম তাৰপিছত আমি মাজৰ দুটা পূৰণ কৰিব লাগিব চাৰে তিনিগুণ কিমান পাম আমি বাৰ পাম এতিয়া আপোনালোকে ইয়াতে চাওক দহটো ডাঙৰ নে বাৰটো ডাঙৰ বোলে বাৰটো ডাঙৰ ত' বাৰটো যিহেতু ডাঙৰ হ'ল তেতিয়াহ'লে আমি ক'ব লাগিব যে ছেকেণ্ড ৰেচিঅ'টো ইয়াতে ডাঙৰ হ'ব আৰু যদি এইটো ডাঙৰ পালোঁহেঁতেন তেতিয়াহ'লে প্ৰথম ৰেচিঅ'টো কি হ'লহেঁতেন ডাঙৰ হ'লহেঁতেন ঠিক আছে কনচেপ্টটো পূৰা ধুনীয়াকৈ আপোনালোকৰ ক্লিয়াৰ হৈ গৈছে বহুত বিশেষ আমি তেনেকুৱাকৈ জানিব লগা নাই এইখিনি জানিলে আমাৰ বাবে চাফিচিয়েণ্ট এতিয়া আপোনালোকে চাওকচোন ইয়াৰ পিছৰ প্ৰশ্নটোৰ মাজলৈ আমি আগুৱাই আহিছোঁ যে কেলকুলেট দ্য থাৰ্ড প্ৰপ'চন টু আমাক ছিক্সটিন এণ্ড থাৰ্টি টু বুলি ইয়াতে দি দিছে মানে ষোল্ল আৰু বত্ৰিছৰ তৃতীয় যিটো সমানুপাত সেইটো আমাক উলিয়াব দিছে গতিকে তৃতীয় সমানুপাতটো আমি কেনেকৈ উলিয়াম এইটোও নিশ্চয় আপোনালোকে সকলোৱে কৰিব পাৰিব চাবচোন আপোনালোকে আমাক যিটো তৃতীয় অনু মানে সমানুপাত উলিয়াব দিছে এতিয়া তৃতীয় সমানুপাত উলিয়াব গ'লে আমি কি কৰিব লাগিব প্ৰথমটো আমাক দিছে ছিক্সটিন দিছে দ্বিতীয়টো আমি কি ল'ব লাগিব থাৰ্টি টু ল'ব লাগিব আৰু যেতিয়া সমানুপাত কথা কৈছে তেতিয়াহ'লে আমি কি ল'ব লাগিব তৃতীয়টো উলিয়াব লাগিলে থাৰ্টি টু ইছটো আমাৰ কি হৈ যাব এক্স হৈ যাব মানে এইটো কি হ'ব আমাৰ তৃতীয় সমানুপাত গতিকে ইয়াতে এইটো মধ্য সমানুপাত বুলি ক'ম আমি হয়নে গতিকে এতিয়া ইয়াতে চাওকচোন আমি ধুনীয়াকৈ অকণমান আগতে গম পালোঁ যে প্ৰথমটো আৰু শেষৰটো অনুপাতৰ পূৰণ ফল কি হয় মধ্য সমানুপাত দুটাৰ কি হয় পূৰণ ফলৰ সমান হয় গতিকে ইয়াতে যদি আমি এক্সৰ ভেলুটো উলিয়াব লাগে তেতিয়াহ'লে আমি কেনেকৈ উলিয়াব পাৰিম আপুনি ষোল্লৰে ধুনীয়াকৈ বত্ৰিছ পূৰণ বত্ৰিছক কি কৰিব লাগিব হৰণ কৰিব লাগিব এই বত্ৰিছ পূৰাণ বত্ৰিছক আপুনি ষোল্লৰে হৰণ কৰিব লাগিব তেতিয়া আপোনালোকে ধুনীয়াকৈ এনচাৰটো পাই যাব ষোল্ল দুগুণ কিমান হ'ব ইয়াতে বত্ৰিছ হ'ব গতিকে বত্ৰিছ দুগুণ কিমান হ'ব ইয়াতে চৌষষ্ঠি হ'ব আৰু এইটোৱে কি হ'ব ইয়াৰে শুদ্ধ উত্তৰ মানে ইয়াতে যিটো আপোনালোকক থাৰ্ড প্ৰপচন উলিয়াব দিছিলে থাৰ্ড প্ৰপচনটো কিমান হ'ব ছিক্সটি ফ'ৰ হ'ব মানে বি নম্বৰ অপশ্যনটো ইয়াতে শুদ্ধ উত্তৰ ত' ধুনীয়াকৈ ক্লিয়াৰ হৈছে আপোনালোকৰ এতিয়া চাওকচোন আমি ইয়াৰ পিছৰ প্ৰশ্নটোৰ মাজলৈ আগুৱাই আহিছোঁ ইয়াতে আমাক কি কৈছে যে কেলকুলেট দ্য ফ'ৰ্থ প্ৰপচনেল টু থ্ৰী ছেভেন এণ্ড নাইন মানে আমাক ইয়াতে তিনিটা মানে অনুপাত আমাক ধুনীয়াকৈ দি দিছে যে তিনি তাৰপিছত আমাক ছেকেণ্ডটো কি দিছে সাত তাৰপিছত আমাক কি দিছে ন হয়নে তাৰপিছত আমাক কি দিছে আমাক নেক্সটটো উলিয়াব দিছে মানে চাৰি নম্বৰ যিটো মানে সমানুপাত সেইটো আমাক উলিয়াব দিছে গতিকে চাৰি নম্বৰ সমানুপাত আমি ধুনীয়াকৈ উলিয়াব পাৰিম অকণমান আগতে কনচেপ্টটো ক্লিয়াৰ কৰিলোঁ লাষ্ট আৰু ফাৰ্ষ্ট পূৰণ ফল মাজৰ দুটাৰ পূৰণ ফলৰ সমান হয় গতিকে ইয়াতে যদি আমি এক্সৰ ভেলু উলিয়াব লাগে আমি কেনেকৈ উলিয়াম আমি সাত পূৰণ ন কি কৰিব লাগিব আমি তিনিৰে হৰণ কৰিব লাগিব ঠিকে আছে এতিয়া চাওক তিনিৰে ন কেইবাজ যাব তিনিবাৰ যাব গতিকে সাত তিনিগুণ আমি কিমান পালোঁ ইয়াতে একৈছ পালোঁ মানে আমি গম পালোঁ ইয়াতে যিটো শুদ্ধ উত্তৰ সেইটো কিমান হ'ব এই নম্বৰ অপশ্যনটো ধুনীয়াকৈ ক্লিয়াৰ হৈ আছে আপোনালোকৰ প্ৰতিটো কনচেপ্টে এতিয়া আপোনালোকে চাওক ইয়াৰ পিছৰ প্ৰশ্নটোৰ মাজলৈ আহিছোঁ ইয়াতে কি কৈছে যে হোৱাট উইল বি দ্য মিন প্ৰপ'চনেল বিটুইন ফ'ৰ এণ্ড টুৱেণ্টি ফাইভ এই মানে এইবাৰ মধ্য যিটো সমানুপাত আমাক সেই মধ্য সমানুপাত উলিয়াব দিছে মানে প্ৰথমটো আৰু শেষৰটো এইবাৰ আমাক দি দিছে মাজৰটো উলিয়াব দিছে গতিকে আমি মাজৰটো কেনেকৈ উলিয়াম চাওক আপোনালোকে মাজৰটো এনেকুৱা আছিলে হয়নে ফ'ৰ ইজটো যদি মাজৰটো আমি এক্স বুলি ধৰোঁ তেতিয়াহ'লে ইয়াত যদি আমি প্ৰপচন চিনটো বঢ়াই এক্স ইজটো টুৱেণ্টি ফাইভ হ'ব হ'বনে নহ'ব ইয়াতে এইটো হ'ব যিটো মানে সমানুপাতৰ যিটো ধৰক ষ্ট্ৰাকচাৰ সেইটো এনেকুৱা ধৰণৰ হ'ব হ'বনে ইয়াতে আমাক মাজৰটো এতিয়া উলিয়াব দিছে গতিকে মাজৰ যদি আমি পথটো উলিয়াব লাগে তেতিয়াহ'লে আমি কেনেকৈ উলিয়াম যে ইয়াতে এক্স এক্স গুণ কিমান হ'ব এক্স স্কুৱেৰ হ'ব আৰু ইভাগে লাষ্ট দুটাৰ পূৰণ ফল কিমান হ'ব বোলে পঁচিছ চাৰি গুণ কিমান পালোঁ ইয়াতে আমি এশ পালোঁ গতিকে এক্স স্কুৱেৰ ইকুৱেল এশ গতিকে আমাকতো এক্স স্কুৱৰ মান নালাগে এক্সৰে মান লাগে গতিকে এক্স ইকুৱেল কি হ'ব এতিয়া বোলে ৰুট এশ হ'ব হয়নে গতিকে এশটোক যদি আমি ৰুট কৰি দিওঁ তেতিয়াহ'লে আমি কিমান পাম ইয়াতে দহ পাম মানে এক্সৰ যিটো ভেলু সেইটো আমি কিমান পালোঁ ইয়াতে দহ পালোঁ মানে ইয়াতে চি নম্বৰ অপশ্যন শুদ্ধ উত্তৰ এতিয়া চাওকচোন ইয়াৰ পিছৰ প্ৰশ্নটোৰ মাজলৈ আমি আহিছোঁ এইটোও খুব সুন্দৰ প্ৰশ্ন আৰু এনেকুৱা ধৰণৰ প্ৰশ্ন পৰীক্ষাত খুবেই আহে ইয়াতে কি কৈছে যে ইফ থ্ৰী বাই এ ইকুৱেল এইট্টিন বাই বি ইকুৱেল টুৱেণ্টি ফ'ৰ বাই চি ইকুৱেল নাইন বাই ফাইভ দেন ফাইন দ্য কি কৈছে ভেলু অফ এ প্লাছ বি প্লাছ চি মানে এইবাৰ আমাক এ প্লাছ বি প্লাছ চিৰ যিটো ভেলু আমাক সেইটো ধুনীয়াকৈ উলিয়াব দিছে গতিকে ইয়াত যদি আমি এইটো কৰিবলৈ যাওঁ তেতিয়াহ'লে আমি প্ৰথমতে বুজিব লাগিব যে ইয়াতে এই যিটো থ্ৰী বাই এৰ যিটো ভেলু সেইটো এইট্টিন বাই বি ৰ ভেলুৰ সমান আৰু এই একেটো কি হ'ব টুৱেণ্টি ফ'ৰ বাই চিৰ ভেলুৰ সমান হ'ব বা এইখিনি যদি আমি গোটেই নাম্বাৰ হিচাপে চাওঁ তেতিয়াহ'লে নাইন বাই ফাইভ ফ'ৰ সমান হৈ যাব গোটেইকেইটা আমাক কি বুলি কৈছে সমান বুলি কৈছে আমাক সুধিছে যে এ বি আৰু চি যদি আমি যোগ কৰোঁ তেতিয়াহ'লে যোগ ফলটো আমি কিমান পাম ঠিকে আছে ন কনচেপ্ট ধ ধুনীয়াকৈ বুজি পাইছে বা কুৱেশ্যনটো ধুনীয়াকৈ আপোনালোকে বুজি পাইছে এতিয়া চাওক এইটো আমি এনেকুৱাকৈ কৰিম যে ইয়াতে যদি আমি এনেকুৱাকৈ লওঁ যে থ্ৰী বাই এ প্লাছ আমি যদি এইটিন বাই বি কৰি লওঁ প্লাছ আমি যদি টুৱেণ্টি ফ'ৰ বাই চি কৰি লওঁ ইকুৱেলটো আমি এইটোৱে পাম নাইন বাই ফাইভহে পাম পামনে আমি এইটোৱে পাম গতিকে ইয়াতে আপোনালোকে ধুনীয়াকৈ এতিয়া চাওক যে যদি আপোনালোকে এতিয়া এইটো কি কৰে বজ্ৰ বৰাণ টাইপত যদি কৰি লয় তেতিয়াহ'লে আপোনালোকে ইয়াতে কি পাব এ প্লাছ বি প্লাছ চিৰ যদি আপোনালোকে ভেলু উলিয়ায় তেতিয়াহ'লে আপোনালোকে কি কৰিব লাগিব ইয়াতে ন টো নটোৰে আপোনালোকে হৰণ কৰিব লাগিব কাক এই গোটেইখিনিক ঠিক আছে তো এইখিনি যদি আমি যোগ কৰোঁ কিমান পাম তিনি ওঠৰ চৌবিছ যোগ কৰিলে পঞ্চল্লিছ পাম পঞ্চল্লিছৰ লগত পাঁচ পূৰণ কৰিব লাগিব আৰু এইটোক নৰে হৰণ কৰিব লাগিব মানে ইয়াতে আমি যদি এইটো ভেলু উলিয়াওঁ তেতিয়াহ'লে ইয়াতে কি হ'ব পঞ্চল্লিছ পূৰণ আমি কিমান পালোঁ পাঁচ পালোঁ আৰু হৰণ কৰিব লাগিব কিহেৰে নৰে গতিকে ন পাঁচ গুণ কিমান হ'ব পঞ্চল্লিছ গতিকে পাঁচ পাঁচ গুণ আমি ইয়াতে কিমান পাম টুৱেণ্টি ফাইভ পাম বুজি পাইছেনে আপোনালোকে কিবা কনফিউজন লাগিছে নেকি মানে এইখিনি চাইড যদি আমি বজৰা পূৰণ কৰি চাওঁ তেতিয়াহ'লে আমি সেইটোৱে পাম মানে নটোৰ লগত এই তিনিওটা যিহেতু পূৰণ হৈ যাব বা পাঁচটোৰ লগত যিহেতু এইখিনি পূৰণ হৈ যাব গতিকে আমি সেইখিনিয়ে কৰিছোঁ এ প্লাছ বি প্লাছ চি আমি কি কৰিছোঁ ধুনীয়াকৈ নৰে হৰণ কৰিছোঁ আৰু নৰে হৰণ কাক কৰিছোঁ এই তিনি যোগ ওঠৰ যোগ চৌব্বিছ পূৰণ কাক পাচক ঠিকে আছে ইয়ালৈকে ক্লিয়াৰ ধুনীয়াকৈ আপোনালোকৰ এতিয়া চাওকচোন আপোনালোকে ইয়াৰ পিছৰ প্ৰশ্নটোৰ মাজলৈ আহিছোঁ আৰু এনেকুৱা ধৰণৰ প্ৰশ্ন নিশ্চয় আপোনালোকে সকলোৱে পাৰে আৰু পৰীক্ষাত খুব বেছি আহি থাকে এনেকুৱা ধৰণৰ প্ৰশ্নসমূহ ইয়াতে এইচ টু বিৰ ভেলু দিয়া আছে ফিফটিন ইজ টু ফ'ৰটিন বিজ টু চিৰ ভেলুটো দিয়া আছে ছেভেন ইজ টু থ্ৰী আমাক ভেলু উলিয়াব দিছে কাৰ এইচ টু বি ই টু চিৰ ভেলু উলিয়াব দিছে হয়নে তো এনেকুৱা ধৰণৰ প্ৰশ্ন আহিলে আমাৰ টেনচন নাই আমি ধুনীয়াকৈ কৰিব পাৰিম যদি আমি এইচ টু বি টু চিৰ ভেলু উলিয়াব লাগে তেতিয়াহ'লে প্ৰথমতে আমি ইয়াতে চাব লাগিব কাৰ মান দিয়া আছে এ বিৰ মান দিয়া আছে কিমান দিয়া আছে এৰ মান দিয়া আছে আমাক ফিফটিন বিৰমান দিয়া আছে আমাক ফ'ৰটিন হয়নে চিৰমান দিয়া নাই প্ৰথমতে গতিকে চিৰমান যিহেতু দিয়া নাই আপোনালোকে ওচৰৰ মানটো দি দিয়ক ইয়াতে ফ'ৰটিনে দি দিয়ক তাৰপিছত তলত কি দিয়া আছে ছেভেন আৰু থ্ৰী দিয়া আছে মানে বিৰমান ছেভেন দিয়া আছে চিৰমান ইয়াতে থ্ৰী দিয়া আছে গতিকে এৰ মানটো আপোনালোকে ইয়াতে ছেভেনে দি দিয়ক গতিকে এতিয়া ধুনীয়াকৈ আপোনালোকে এইখিনি পূৰণ কৰক এইখিনি পূৰণ কৰিলে আপোনালোকে ইয়াতে এতিয়া কিমান পাব যে চৈধ্য তিনি গুণ আপোনাৰ কিমান হ'ব হয় বিয়াল্লিছ ন চৈধ্য তিনি গুণ আপোনালোকে পালে ইয়াতে বিয়াল্লিছ তাৰপিছত চৈধ্য সাত গুণ পূৰণ কৰিলে কিমান পাব আপোনালোকে চৈধ্য সাত গুণ সাতাইছ গুণ আঠাইছ নাইনটি এইট ন গতিকে ইয়াতে আপোনালোকে কিমান পাব নাইণ্টি এইট তাৰপিছত পোন্ধৰ সাত গুণটো এশ পাঁচ হ'ব হয়নে গতিকে ইয়াতে আমি ধুনীয়াকৈ পাই গ'লোঁ কি কি ওৱান জিৰ' ফাইভ ইজ টু নাইণ্টি এইট ইজ টু ফৰ্টি টু আৰু এইকেইটাক যদি আমি সৰু কৰি লওঁ তেতিয়াহ'লে গোটেইকেইটাকে কিহেৰে যাব হাতেৰে হৰণ যাব আমি গম পাইছোঁ হাতেৰে হৰণ যাব বুলি ধুনীয়াকৈ এতিয়া চাওক আমি যদি এশ পাঁচক সাতেৰে হৰণ কৰোঁ তেতিয়াহ'লে কিমান বাৰ যাব পোন্ধৰবাৰ যাব আমি তাৰপিছত যদি আঠান্নব্বৈ সাতেৰে হৰণ কৰোঁ চৈধ্যবাৰ যাব তাৰপিছত যদি আমি বিয়াল্লিছক সাতেৰে হৰণ কৰোঁ কিমানবাৰ যাব সাত ছয় গুণ বিয়াল্লিছ মানে ইয়াতে আমি পাই গ'লোঁ এইচ টু বি এইচ টু চিৰ ভেলু কিমান পাই গ'লোঁ ফিফটিন ইচ টু ফ'ৰ্টিন ইচ টু ছিক্স ক'ত আছে এই অপশ্যনটো ক'ত আছে বোলে এই নম্বৰ অপশ্যনটো হয়নে ধুনীয়াকৈ ক্লিয়াৰ হৈছে আপোনালোকৰ সকলোৱে কৰিব পাৰিব বন্ধুসকল এইবাৰ আগবাঢ়িছোঁ ইয়াৰে পিছৰ প্ৰশ্নটোৰ মাজলৈ আৰু খুব সুন্দৰ প্ৰশ্ন আৰু বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন ইয়াতে কি কৈছে যে ইফ টেন পাৰ্চেণ্ট অফ এ প্লাছ বি ইকুৱেল ফিফটিন পাৰ্চেণ্ট অফ এ মাইনাছ বি দেন ফাইণ্ড দ্য ভেলু অফ এছ টু বি মানে আমাক ইয়াতে কৈছে যে এ প্লাছ বিৰ দহ শতাংশ আৰু এ মাইনাছ বিৰ পঞ্চাছ শতাংশ দুয়োটা সমান বুলি কৈছে আমাক সুধিছে যে এ আৰু বিৰ যিটো ৰেচিঅ' সেইটো কিমান হ'ব আমাক ইয়াতে উলিয়াব দিছে গতিকে আমি ধুনীয়াকৈ উলিয়াব পাৰিম আমাক চব প্ৰথমতে কি কৈছে যে এ প্লাছ বিৰ কিমান পাৰ্চেণ্ট টেন পাৰ্চেণ্ট আৰু এ মাইনাছ বিৰ কিমান পাৰ্চেণ্ট ফিফটিন পাৰ্চেণ্ট দুটা ছাইড কি হ'ব বুলি কৈছে সমান হ'ব বুলি কৈছে গতিকে এই দুটা যদি আমি ভগ্নাংশ টাইপত লিখি লওঁ মানে এ প্লাছ বি বাই এ মাইনাছ বি যদি আমি এনেকুৱা কৰি লওঁ তেতিয়াহ'লে কি কৰিব লাগিব ইয়াতে যে ইয়াৰ যিখিনি ভেলু আছিলে ইয়াৰ টেন পাৰ্চেণ্ট আছিলে এ প্লাছ বিৰ গতিকে সেইটো টেন পাৰ্চেণ্টটো আমি এ মাইছ এ মাইনাছ বিষ দিব লাগিব টেন তাৰপিছত ইয়াতে ফিফটি আছে এ মাইনাছ বিৰ গতিকে এইটো আমি কাক দিব লাগিব এ প্লাছ বিক দিব লাগিব ফিফটি পাৰ্চেণ্টটো গতিকে ইয়াতে চাওক এতিয়া আপোনালোকে ধুনীয়াকৈ শূন্য শূন্য যদি আমি কাটি দিওঁ তেতিয়াহ'লে এতিয়া আমি কি পালোঁ এ প্লাছ বি বাই এ মাইনাছ বি ইকুৱেল কি পালোঁ আমি ফাইভ বাই ওৱান পালোঁ হয়নে গতিকে এতিয়া যদি আমি বজ্ৰ পূৰণ কৰোঁ তেতিয়াহ'লে কি হ'ব সেই আমাৰ বজ্ৰ পূৰণ কৰিলে ইয়াতে আমি যদি বজ্ৰ পূৰণ কৰিবলৈ যাওঁ তেতিয়াহ'লে আমি কি পাম যে ফাইভ এ মাইনাছ ফাইভ বি ফাইভ এ মাইনাছ ফাইভ বি ইকুৱেল ইয়াতে আমি কিমান পাম এ প্লাছ বি পাম ন ফাইভ এ মাইনাছ ফাইভ বি ইকুৱেল আমি কিমান পাম এ প্লাছ বি পাম এ প্লাছ বি পাম ঠিক আছে ইয়ালৈকে বজাৰ বৰণখিনি আমি কৰি লৈছোঁ এতিয়া ইয়াতে চাওকচোন আপোনালোকে ধুনীয়াকৈ যে ইবাগৰ এটো যদি আমি ইভাগে লৈ আহোঁ মাইনাছ হ'ব হয় নে নহয় গতিকে ফাইভ এ মাইনাছ এ ইকুৱেল বি প্লাছ কি হ'ব ফাইভ বি হয়নে ইভাগে ফাইভ বি টো মাইনাছত আছে সেইপিনে গ'লে প্লাছ হ'ব ইয়ালৈকেতো ঠিকেই আছে আপোনালোকৰ এতিয়া চাওক পাঁচটা এৰ পৰা এটা এ গ'লে কিমান থাকিব ইয়াতে চাৰিটা এ থাকিব চাৰিটা এ ইকুৱেল কিমান হ'ব ইয়াতে বি কেইটা হ'ব এটা বি পাঁচটা বি ট'টেল ইয়াতে আমি কেইটা বি পালোঁ ছয়টা বি পালোঁ হয়নে ফ'ৰ এ ইকুৱেল আমি কিমান পালোঁ ইয়াতে ছিক্স বি পালোঁ গতিকে এইটো যদি এ বিৰ যদি আমি এইবাৰ ৰেচিঅ' ওলাই দিওঁ মানে এ বি টোৰ যদি আমি মানে ভগ্নাংশ টাইপত যদি এতিয়া বনাই দিওঁ তেতিয়াহ'লে কি হ'ব ইয়াতে এ বিৰ ভেলুটো আমি কিমান পালোঁ ছিক্স বাই ফ'ৰ পালোঁ হয়নে এই বাই বিৰ ভেলুটো আমি কিমান পালোঁ ছিক্স বাই ফ'ৰ পালোঁ বা ৰেচিঅ'টো ইয়াৰে কিমান হ'ব এতিয়া ছিক্স ইজ টু ফ'ৰ হ'ব ঠিকে আছে ইয়ালৈকে পূৰা কনচেপ্ট ক্লিয়াৰ ছিক্স ইচ টু ফ'ৰ আমি ৰেচিঅ'টো পালোঁ যিহেতু ছিক্স ইচ টু ফ'ৰ ইয়াতে ক'তো দিয়া নাই গতিকে এইটো আপোনালোকে সৰু কৰি চাওক দুইৰে কাটক তিনি দুই গুণ হ'ব ছয় দুইৰে কাটক দুই দুগুণ হ'ব চাৰি মানে থ্ৰী ইজ টু টু আমি ধুনীয়াকৈ ইয়াত দেখিবলৈ পালোঁ আছেনে আছে বোলে ডি নম্বৰ অপশ্যনটো কি হ'ব ইয়াৰে শুদ্ধ উত্তৰ পূৰা ক্লিয়াৰ আপোনালোকৰ এতিয়া চাওকচোন ইয়াৰে পিছৰ প্ৰশ্নটোৰ মাজলৈ আমি আহিছোঁ আৰু এইটোও খুব সুন্দৰ প্ৰশ্ন ইয়াতে কি কৈছে যে ইন এ ক্লাছ অফ ফ'ৰ্টি নাইন ষ্টুডেণ্ট দ্য ৰেচিঅ' অফ গাৰ্লছ টু বয় ফ'ৰ ইজ টু থ্ৰী ইফ ফ'ৰ গাৰ্লছ লীভ দ্য ক্লাছেছ দ্য ৰেচিঅ' অফ গাৰ্লছ টু বয় উদবি কিমান হ'ব মাক সুধিছে মানে ইয়াতে এটা শ্ৰেণীত ঊনপঞ্চাছজন ছাত্ৰ ছাত্ৰী থকা বুলি কৈছিলে এটা শ্ৰেণীত কিমানজন আছে ঊনপঞ্চাছজন ছাত্ৰ ছাত্ৰী আছে আৰু ল'ৰা আৰু ছোৱালীৰ মানে ছোৱালী আৰু ল'ৰা বুলি কৈছে ছোৱালী আৰু ল'ৰাৰ যিটো অনুপাত সেইটো কিমান বুলি কৈছে ফ'ৰ ইজ টু থ্ৰী বুলি কৈছে যে যদি তাৰ পৰা চাৰিজন ছোৱালী গুচি যায় তেতিয়াহ'লে নতুন যিটো অনুপাত মানে ছোৱালী আৰু ল'ৰাৰ যিটো অনুপাত নতুন হ'ব সেইটো আমাক কিমান হ'ব সুধিছে গতিকে খুব সুন্দৰ প্ৰশ্ন ট'টেল ষ্টুডেণ্ট কিমান আছে বোলে ফৰ্টি নাইন আছে বৰ্তমান ট'টেল ৰেচিঅ' কিমান বোলে ইয়াতে চাৰি তিনি কিমান হ'ব বোলে আমি ইয়াতে কি বুজি পাইছো যে সাত ৰেচিঅ' তাৰমানে ঊনপঞ্চাছটা ষ্টুডেণ্ট আছে গতিকে এক ৰেচিঅ' মানে কিমান হ'ব সাত ৰেচিঅ' মানে যদি ঊনপঞ্চাছটা ষ্টুডেণ্ট এক ৰেচিঅ' মানে সাতটা ষ্টুডেণ্ট হয়নে নহয় গতিকে ইয়াতে চাৰি ৰেচিঅ' মানে ছোৱালীকেইটা আছে চাৰি ৰেচিঅ'টো ছোৱালীৰ আছিলে গতিকে চাৰি ৰেচিঅ' মানে সাত চাৰি গুণ আঠাইছটা তিনি ৰেচিঅ' মানে সাত তিনি গুণ একৈছটা মানে এইখিনি হৈছে ছোৱালীৰ এইখিনি হৈছে ল'ৰা হয়নে নহয় ট'টেল ওলোপাছটা হ'ব লাগিব এতিয়া আঠাইছটা ছোৱালী আছিল ল'ৰা একৈছটা আছিল ছোৱালী কি হ'ল চাৰিটা ছোৱালী গুচি গ'ল আঠাইছৰ পৰা চাৰি যোৱাৰ লগে লগে কিমান থাকিল চৌব্বিছটা থাকিল ল'ৰাটো ইমান আছে একৈছটাই আছে গতিকে ইয়াতে আমি কিমান পালোঁ টুৱেণ্টি ফ'ৰ ইজ টু টুৱেণ্টি ওৱান পালোঁ সৰু কৰিলে আমি কিমান পাম কিহেৰে যাব তিনিৰে যাব দুয়োটাকৈ তিনি আঠ গুণ চৌব্বিছ তিনি সাত গুণ একৈছ এইট ইজ টু ছেভেন পালোঁ ঠিকে আছে ক'ত আছে বোলে বি নম্বৰ অপশ্যনটোত ইয়াতে শুদ্ধ উত্তৰ আমি দেখিবলৈ পাইছোঁ পূৰা ক্লিয়াৰ সকলোৰে এতিয়া চাওক আগবাঢ়িছোঁ আমি ইয়াৰে পিছৰ প্ৰশ্নটোৰ মাজলৈ আচলতে আৰু এইটো খুব সুন্দৰ প্ৰশ্ন এনেকুৱা ধৰণৰ প্ৰশ্ন প্ৰশ্ন পৰীক্ষাত খুব আহি থাকে ইয়াতে কি কৈছে দ্য স্পীড অফ দ্য থ্ৰী কাৰ ইন দ্য ৰেচিঅ' অফ টু ইজ টু থ্ৰী ইজ টু ফ'ৰ মানে ইয়াতে আমাক কি কৈছে যে তিনিখন কাৰৰ যিটো মানে স্পীডৰ ৰেচিঅ' সেইটো আমাক কি কৈছে টু ইজ টু থ্ৰী ইজ টু ফ'ৰ বুলি কৈছে তাৰপিছত আমাক কৈছে যে ফাইণ্ড দ্য ৰেচিঅ' বিটুইন টাইম টেকেন বাই দিছ কাৰ কভাৰ দ্য চেম ডিচটেঞ্চ মানে তিনিওখন গাড়ীয়ে যদি এটা নিৰ্দিষ্ট দূৰত্ব অতিক্ৰম কৰে তেতিয়াহ'লে তেওঁলোকৰ যিটো সময়ৰ যিটো মানে ৰেচিঅ' হ'ব সেই সময়ৰ ৰেচিঅ'টো ইয়াতে আমাক উলিয়াব দিছে গতিকে আমাক ডিচটেঞ্চটো কি বুলি কৈছে ছেম ডিচটেঞ্চ মানে তিনিওখন গাড়ীয়ে এই এ পইণ্টৰ পৰা বি পইণ্টলৈকে যাব লাগিব প্ৰথমখন গাড়ীৰ স্পীড কিমান বুলি কৈছে দুই বুলি কৈছে ছেকেণ্ডখন গাড়ীৰ স্পীড তিনি বুলি কৈছে আৰু তিনি নম্বৰখন গাড়ীৰ স্পীড চাৰি বুলি কৈছে মানে এইটো এটা ৰেচিঅ' টাইপত আমাক দি দিছে আমাক সুধিছে যে ইহঁতৰ যিটো মানে টাইম সেই টাইমটো কিমান হ'ব আমাক সেইটো সুধিছে গতিকে আমি এটা কনচেপ্ট সকলোৱে ইয়াতে মনত ৰাখিব লাগিব যে যেতিয়া আমাক এই দিয়া থকা ডিষ্টেঞ্চটো যদি এটা চাৰ্টেইন ডিচটেঞ্চ হয় অৰ্থাৎ এটা যদি নিৰ্দিষ্ট দূৰত্ব হয় তেতিয়াহ'লে ইয়াৰে যিটো স্পীড এই স্পীডটো কি হ'ব জানেনে এই স্পীডটো টাইমৰ আমাৰ কি হ'ব ইনভাৰ্চেলী প্ৰপচনেল হ'ব ঠিক আছে এই বস্তুটো আপোনালোকে ধুনীয়াকৈ মনত ৰাখিব যে ইয়াৰে যিটো বেগ এই বেগটো কি হ'ব সময়ৰ বিপৰীত সমানুপাত হ'ব ঠিকে আছে ইয়ালৈকে কনচেপ্টটো বুজিছে আপোনালোকে মানে চাওক এই দূৰত্বখিনি ধৰি লৈছোঁ এই দূৰত্বখিনি কিমান আছে মানে এইখিনি দূৰত্বত এনে ধৰি লৈছোঁ যে এইখিনি দূৰত্ব হৈছে আমাৰ দহ ঠিকে আছে এই দূৰত্বখিনি যদি আমাৰ দহ হয় তেতিয়াহ'লে ইয়াতে কি কৈছে দুই লাগিছে মানে প্ৰথমতে স্পীড কিমান আছে দুই লাগিছিল ন তেতিয়াহ'লে টাইম কিমান হ'ব ইয়াতে পাছ হ'ব ঠিকে আছে বস্তুখিনি আমাক কেনেকুৱা মানে ইয়াতে আমাক কি বুলি কৈছে যে যিহেতু ইয়াতে ডিষ্টেঞ্চটো কৈছে যে এটা নিৰ্দিষ্ট হয় তেতিয়াহ'লে ইয়াতে যিটো স্পীড দিয়া আছে সেই স্পীডটো কি হ'ব সদায় সময়ৰ বিপৰীত সমানুপাত হ'ব গতিকে ইয়াতে চাওকচোন যে যদি আমি এইকেইটা সময়ৰ যদি বিপৰীত সমানুপাত উলিয়াওঁ তেতিয়াহ'লে প্ৰথমতে আমি গম পাব লাগিব অকণমান ইজিকে মই বুজাই দিছোঁ যে ইয়াতে কি কৈছে স্পীড কেইটা আমাক কি দিছে টু ইছ টু থ্ৰী ইছ টু ফ'ৰ দিছে গতিকে এওঁলোকৰ আপোনালোকে এলচিয়ামটো লৈ লওক ঠিকে আছে এওঁলোকৰ এলচিয়ামটো কিমান হ'ব দুই তিনি আৰু চাৰিৰ যিটো লখাগৈ সেইটো কিমান হ'ব ছয় হ'ব তাৰমানে আমি ইয়াতে লৈ লওঁ যে ছয় হৈছে এইখিনি ডিচটেঞ্চ ঠিকে আছে ছয় হৈছে এইখিনি ডিচটেঞ্চ ছয় হ'বনে ভুল গ'লো নেকি ছয় হ'লে বাৰু চাৰিটা কিনকে বাৰহে হ'ব ইয়াতে ঠিকে আছে ইয়াতে যিটো এলচিয়াম এলচিয়ামটো কিমান হ'ব বাৰ হ'ব গতিকে ইয়াতে বাৰ হৈছে মানে এৰ পৰা বিলকে দূৰত্ব এতিয়া চাওক বাৰ দূৰত্বখিনি যদি দুই স্পীডত যায় তেতিয়াহ'লে সময় কিমান লাগিব ছয় সময় লাগিব বাৰ দূৰত্বখিনি যদি তিনি স্পীডত যায় চাৰি সময় লাগিব বাৰ সময়খিনি যদি চাৰি কে স্পীডত যায় তিনি সময় লাগিব তো এইটোৱে হৈ গ'ল এনচাৰ বস্তুটো বুজিছেনে আপোনালোকে মানে ছিক্স ইজ টু ফ'ৰ ইজ টু থ্ৰী কি হৈ গ'ল ইয়াৰে এনচাৰ হৈ গ'ল কেনেকৈ হ'ল মই পুনৰ কৈ দিছোঁ আপোনালোকক যে যিহেতু ইয়াতে ডিষ্টেঞ্চটো এটা চাৰ্টেইন ডিষ্টেঞ্চ বুলি কৈছে আৰু তিনিওটাই যিহেতু এই একেখিনি দূৰত্বই যাব লাগিব গতিকে প্ৰথমতে আমি এই স্পীডকেইটাৰ এলচিয়াম লৈ লৈছোঁ দুই তিনি চাৰিত এলচিয়াম আমি কিমান পাইছোঁ বাৰ পাইছোঁ তাৰমানে ডিষ্টেঞ্চটো আমি বাৰ হিচাপে ধৰি লৈছোঁ এতিয়া বাৰ ডিচটেঞ্চটো যদি দুইকৈ যায় ছয় সময় লাগিব বাৰ ডিচটেঞ্চটো যদি তিনিকৈ যায় চাৰি সময় লাগিব বাৰ ডিচটেঞ্চটো যদি চাৰিকে যায় তিনি সময় লাগিব ত' ছিক্স ইজ টু ফ'ৰ ইজ টু থ্ৰী আমি কি পালোঁ ইয়াতে মানে ৰেচিঅ'টো পালোঁ গতিকে ক'ত হ'ব ইয়াতে ডি নম্বৰ অপশ্যনত আমি দেখিছোঁ শুদ্ধ উত্তৰ ঠিক আছে এইবাৰ চাওকচোন আমি আগবাঢ়িছোঁ ইয়াৰ এই পিছৰ প্ৰশ্নটোৰ মাজতে হৈছে আজিৰ ভিডিঅ'টোৰ শেষৰটো প্ৰশ্ন আৰু ইয়াতে খুব সুন্দৰ প্ৰশ্নত যিহেতু এইটো লোৱা হৈছে গতিকে ধুনীয়াকৈ আপোনালোকে সকলোৱে চাব ইয়াতে কি কৈছে যে এ চাম অফ ৰে ছেভেন থাউজেণ্ড ইজ ডিভাইডেড এমং এ বি এন চি ইন চাচ এ ৱে ডেট দ্য চেয়াৰ্চ অফ এ এণ্ড বি আৰ ইন দ্য ৰেচিঅ' অফ টু ইজ টু থ্ৰী এণ্ডিজ অফ বি ইজ টু চি ইন দ্য ৰেচিঅ' ফ'ৰ ইজ টু ফাইভ দ্য চেয়াৰ অফ বি ইজ মানে ইয়াতে প্ৰশ্নটোত আমাক কি কৈছে যে সাত হাজাৰ টকা পইচা আছে সাত হাজাৰ টকাটো কি কৰিছে এ বি আৰু চিৰ মাজত কি কৰিছে ভগাই দিছে এতিয়া ইয়াতে তেওঁলোকে পইচাটো কেনেকৈ পাইছে যে এ আৰু বি পইচাটো কেনেকৈ পাইছে এ আৰু বিৰ যিটো পইচা পোৱা ৰেচিঅ' সেইটো পাইছে তেওঁলোকে টু ইচ টু থ্ৰী হিচাপত আৰু যিটো বিচ টু চি যিটো পইচা পাইছে বি ই টু চিৰ যদি আমি পইচাৰ অনুপাতটো চাওঁ তেতিয়াহ'লে তেওঁলোকে পাইছে কিমান ইয়াতে ফ'ৰ ইচ টু ফাইভ হিচাপত ঠিকে আছে ইয়ালৈকে ইয়ালৈকেতো কনচেপ্টটো ক্লিয়াৰ ক্লিয়াৰ আপোনালোকৰ এইখিনি হৈছিলে এইচ টু বি ৰেচিঅ' এইখিনি হৈছে বিচ টু চিৰ ৰেচিঅ' গতিকে ইয়াতে এইচ টু বিছ টু চি ৰেচিঅ' যদি আমি উলিয়াই চাওঁ মানে এইচ টু বিচ টু চিৰ যদি আমি ৰেচিঅ' উলিয়াওঁ তেতিয়া ধুনীয়াকৈ উলিয়াব পাৰিম এ বি কিমান আছে দুই তিনি আছে গতিকে চিক তিনি দি দিয়ক তাৰপিছত বি চি কিমান আছে চাৰি পাঁচ আছে গতিকে ইয়াতে চাৰি দি দিয়ক এতিয়া আপোনালোকে ধুনীয়াকৈ কৰিব পাৰিব চাৰি দুই গুণ আঠ তাৰপিছত চাৰি তিনি গুণ বাৰ এইপিনে পাঁচ তিনিগুণ পোন্ধৰ গতিকে এতিয়া আমি ৰেচিঅ'কেইটা পাই গ'লো কিমান এ বি চিৰ ৰেচিঅ'কেইটা এইট ইছ টু টুৱেলভ বিচটো কিমান বোলে ফিফটিন গতিকে ইয়াতে মোট টকা কিমান আছে মুঠ টকা আছে সাত হাজাৰ এই ৰেচিঅ' মুঠ ৰেচিঅ' কিমান হ'ব বাৰ এথে বিছ বিচে পোন্ধৰ পঁয়ত্ৰিছ তাৰমানে আমি ইয়াতে কি বুজি পাইছোঁ যে পঁয়ত্ৰিছ ৰেচিঅ' বৰাবৰ কিমান হ'ব সাত হাজাৰ হ'ব ঠিকে আছে পঁয়ত্ৰিছ ৰেচিঅ' বৰাবৰ সাত হাজাৰ গতিকে এক ৰেচিঅ' মানে কি হ'ব ইয়াতে এক ৰাইছোঁ মানে ইয়াতে দুইশ হ'ব হয়নে নহয় আমাক উলিয়াব দিছে কি বোলে বিৰ অংশখিনি বি ৰ অংশখিনি কিমান বোলে বাৰ আছে বিৰ অংশখিনি হয়নে নহয় গতিকে এক মানে যদি দুইশ বাৰ মানে কিমান হ'ব বোলে চৌব্বিছশ গতিকে ইয়াতে আমি ধুনীয়াকৈ এন্সাৰ উলিয়াই দিলোঁ বি কিমান পাব ইয়াতে পইচা বোলে বি চৌব্বিছশ টকা তাতে পাব মানে সাত হাজাৰ টকাৰ চৌব্বিছশ টকাটো কি হৈছে বিৰ অংশ বা চিৰ অংশ উলিয়াব দিলে তিনি হাজাৰ হ'ব এৰ অংশ উলিয়াব দিলে আঠ দুই গুণ ষোল্লশ হ'ব হয়নে নহয় ত' কনচেপ্টটো হৈছে আমাৰ এনেকুৱা গতিকে মই আশা ৰাখিছোঁ আপোনালোকে ধুনীয়াকৈ প্ৰতিটো প্ৰশ্ন প্ৰশ্ন সকলোৱে ক্লিয়াৰ কৰিব পাৰিছে আৰু এনেকুৱা ধৰণে আপোনালোকে ধুনীয়াকৈ ক্লিয়াৰ কৰি থাকিব আজি আপোনালোকলৈ ৰেচিঅ' প্ৰপ'চনৰ ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট প্ৰশ্নসমূহ লৈ আহিছিলোঁ আৰু অহাকালি পুনৰ আপোনালোকৰ মাজলৈ অন্য এটা নতুন বিষয়ৰ ওপৰত অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহ লৈ আহিম গতিকে আপোনালোকে মাথো সকলোৱে ভিডিঅ'সমূহ সম্পূৰ্ণকৈ চাব সকলোৱে লাইক কৰিব লগতে আপোনালোকৰ যিমানখিনি বন্ধু বান্ধৱী আছে সকলোলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিব ঠিক আছে গতিকে বন্ধুসকল এতিয়া আপোনালোকক সকলোকে এৰিছোঁ লগ পাম পুনৰ অন্য এটা নতুন আৰু একদম মজেদাৰ ভিডিঅ'ৰ সৈতে তেতিয়াহ'লে আজিলৈ জনাইছোঁ বাই বাই